লক্ষিমপুর দবা একাডেমিত আরম্ভ হয়েছে নামভর্তি প্রক্রিয়া। আপনার সন্তানক দবা খেলুয়ে রূপে গড় দিবলৈ লক্ষিমপুর দবা একাডেমির এই প্রচেষ্টা। ক্লাসটো আমি আগস্টৰ ফার্স্ট উইকৰ পৰা ভাবিছোঁ। আৰু ধৰক আমি যেনেকে বেলেগ দেশবিলাকত যেনেকে আমাৰ কোর্স ৰেডি হয়, সেই কোর্সৰ মতে আমি কৰি যাম। আমাৰ এটা কোর্স ৰেডি কৰিম প্ৰতিটো ষ্ট্ৰেংথৰ প্লেয়াৰৰ কাৰণে। 4 বছৰ বয়সৰ পৰা 18 বছৰ বয়সলৈকে যিকোনো আগ্ৰহী ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তি কৰিব পাৰিব লক্ষিমপুৰ দবা একাডেমিত। সৰু 3-4 বছৰীয়া ল'ৰা ছোৱালীৰ পৰা একেবাৰে আপোনাৰ যিমান বয়স হওক, লাগিলে ভেটেৰানো হওক, তেওঁলোকেও মানে ধৰক ইয়াত পাৰ্টিচিপেট কৰিব পাৰিব বা ক্লাছবিলাক অংশগ্ৰহণ কৰিব পাৰিব। লক্ষিমপুৰ বাণিজ্য মহাবিদ্যালয়ৰ সমীপতে থকা লক্ষিমপুৰ দবা একাডেমি সুন্দৰকৈ সজাই তোলা হৈছে দবা প্ৰশিক্ষণৰ বাবে। আপোনাৰ সন্তানকো যদি দবা খেল শিকাব বিচাৰে তেন্তে লক্ষিমপুৰ দবা একাডেমিত নামভৰ্তি কৰিবলৈ যোগাযোগ কৰক 7002-609-290 অথবা 9101735873 নম্বৰত। এডমিশ্যন ল'বলৈ হ'লে আমিতো নিজেই হ'লেও এনাউন্স কৰিম বা ইয়াত আপোনালোকৰ কণ্টেক্ট নাম্বাৰ আমি দি দিম। আৰু আমি গুগল ফৰ্ম হয়তো আপোনালোকে আমাক কণ্টেক্ট কৰাৰ পিছত আমি গুগল ফৰ্ম দি দিম, আপোনালোকে ফিল কৰিব, তাৰপিছত ধৰক আমি যোগাযোগ কৰিম। ৰিপৰ্ট লক্ষিমপুৰ টুডে।